তেজস্বিতা বৰুৱাৰ ঘৰত উপস্থিত হয় অসম জাতীয় পৰিষদৰ সভাপতি শ্ৰী লুৰিণজ্যোতি গগৈ। মাজুলীত ডাঙৰ ডাঙৰ চিকিৎসালয় গৃহ হ'ল, কিন্তু বিশেষজ্ঞ চিকিৎসকৰ অভাৱ মাজুলীত। লুৰিণজ্যোতি গগৈৰ সন্মুখত কান্দি উঠিল তেজস্বিতাৰ দেউতাক। একোকাকুল পৰিৱেশে বিৰাজ কৰিলে তেজস্বিতাৰ বাসগৃহ। আমি এটা অতি প্ৰতিভাৱান এগৰাকী ছাত্ৰী হেৰুৱালোঁ, এগৰাকী শিল্পী সত্তা হেৰুৱালোঁ, এটা সম্ভাৱনা কেৱল মাত্ৰ মাজুলীয়ে হেৰুওৱা নহয়, আমি সমগ্ৰ অসমবাসী ৰাইজে হেৰুৱালোঁ। আৰু এইটো চূড়ান্ত গাফিলতিৰ কাৰণে, চিকিৎসা সেৱাৰ গাফিলতিৰ কাৰণে, যিটো বিষয় মাজুলীবাসী ৰাইজে বহু দিনৰ পৰা কৈ আহিছিল যে মাজুলীক এখন চিকিৎসালয়, জিলা পৰ্যায়ত চিকিৎসালয় দিলে অসামৰিক চিকিৎসালয়, কেৱল মাত্ৰ ঘৰ হ'ল, কিন্তু প্ৰয়োজনীয় চিকিৎসক, যিমানবোৰ বিশেষজ্ঞ চিকিৎসক থাকিব লাগে, সকলো বিভাগৰ চিকিৎসকৰ নিযুক্তি দি পূৰ্ণাংগ পৰ্যায়ৰ, জিলা পৰ্যায়ৰ এখন চিকিৎসালয় গঢ়ি তোলাৰ যিটো চৰকাৰৰ দায়িত্ব আছিল, এই দায়িত্ব চৰকাৰে পালন নকৰিলে। এইটো বিজেপি চৰকাৰে মাজুলীৰ পৰা প্ৰতি কৰা চূড়ান্ত অন্যায়। মাজুলীবাসী ৰাইজে এগৰাকী মুখ্যমন্ত্ৰী দিলে, মাজুলীবাসী ৰাইজৰ মাজৰ পৰাই কিছু ভাগিনক দি বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে মাজুলীৰ প্ৰতি তেওঁৰ হৃদয়খন আছে বুলি ক'লে, কিন্তু মাজুলীৰ প্ৰতি প্ৰকৃত দায়িত্ব কোনেও পালন নকৰিলে। জিলা ঘোষণা কৰিলে, জিলা চিকিৎসালয় হ'ল, কিন্তু প্ৰয়োজনীয় চিকিৎসালয়খনৰ কাৰণে প্ৰয়োজনীয় চিকিৎসকৰ ব্যৱস্থা, আই চি ইউৰ ব্যৱস্থা কৰিব পৰা, অপাৰেশ্যন থিয়েটাৰত প্ৰয়োজনীয় সকলো সা সামগ্ৰীৰে অপাৰেশ্যন কৰাৰ ব্যৱস্থা, আজি ন্যূনতম অক্সিজেন এটা চিলিণ্ডাৰৰ অভাৱত এগৰাকী ছাত্ৰীক আমি হেৰুৱালোঁ। এইটো কোনো কাৰণতে কেতিয়াও গ্ৰহণীয় নহয়, এইটো এটা অক্ষমণীয় অপৰাধ চৰকাৰী পক্ষত, আৰু চৰকাৰৰ চূড়ান্ত ব্যৰ্থতা, চৰকাৰৰ চিকিৎসা খণ্ডৰ যিটো তেওঁলোকৰ এটা পুতৌ লগা যিখন ছবি, এখন ছবি প্ৰতিফলিত হৈছে। আৰু প্ৰতিটো মুহূৰ্তত মাজুলীবাসী ৰাইজে এনেকৈ ত্যাগ কৰিব লগা হৈছে। দলঙৰ দাবীত ৰাইজে বহুদিনৰ পৰা আন্দোলন, দলং নহ'ল, নাও দুৰ্ঘটনা হয়, মানুহ মৰিছে, তাৰপিছত তেওঁলোকে ৰোপেক্স তেওঁলোকে আনি দিয়ে। এতিয়া ইয়াত আমি দুগৰাকী মানুহ হেৰুৱালোঁ, এগৰাকী তেজস্বিতা বৰুৱা, এগৰাকী মানস বৰা। হেৰুৱাৰ পাছত এতিয়া তেওঁলোকে তিনিখন চাৰিখন তেওঁলোকে কেৱল মাত্ৰ এম্বুলেঞ্চ দিয়ে দায়িত্ব সামৰিব খুজিছে। আনকি তেওঁলোকে এতিয়া সকলো দুখ তেওঁলোকে চিকিৎসকজনক জাপি দিব খুজিছে। তেওঁলোকৰ চৰকাৰখনৰ নিজৰ ব্যৰ্থতা থাকিবৰ কাৰণে তেওঁলোকৰ কোনোবা বিধায়কে আকৌ যিগৰাকী ছাত্ৰী তেওঁৰ গাত পুৰণা অসুখ থকা বুলি অপজাপ জাপি দিব খুজিছে। এয়া হ'ল তেওঁলোকৰ দায়িত্বহীনতা, তেওঁলোকৰ মাজুলীৰ প্ৰতি তেওঁলোকে যিটো দায়িত্ব পালন কৰিব লাগে, দায়িত্ব পালন কৰিব নোৱাৰা যিটো ব্যৰ্থতা থাকিবৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ কথা বতৰা তেওঁলোকে কৈ আহিছে। আনকি আপোনালোকে জানে যে ইয়াত আল্ট্ৰাচাউণ্ড যি কৰিব লগা যিটো মেচিন, এইটো ছমাহ ধৰি বন্ধ হৈ আছে। ইয়াৰ আনকি স্বাস্থ্যমন্ত্ৰীয়ে ইয়ালৈ আহি নিজে অকপতে স্বীকাৰ কৰিলে তেওঁ যে অক্ষম, ইয়াত চিকিৎসক নিযুক্তি দিব নোৱাৰে, এইটো অক্ষমতা প্ৰকাশ হৈছে। গতিকে ব্যৰ্থতা তেওঁ নিজে কাণ পাতি লৈ পদত্যাগ কৰিব লাগিছিল স্বাস্থ্যমন্ত্ৰীয়ে। এই মৃত্যু স্বাভাৱিক মৃত্যু বা প্ৰাকৃতিক মৃত্যু বুলি তেওঁলোকে দিব খুজিলে নহ'ব, কাৰণ চিকিৎসকৰ গাফিলতিৰ কাৰণে আৰু এই চিকিৎসালয়খনৰ তেওঁলোকে যেনেকৈ গঢ়ি তুলিব লাগে নকৰাৰ কাৰণে আজি এই অৱস্থা। এইখন টাউনৰ মাজমজিয়াত থকা এখন মূল মানে মাজুলীৰ হাৰ্টত থকা এখন চিকিৎসালয়, জিলা চিকিৎসালয়ত এই অৱস্থা। বাকী চুকে কোণে থকা, গাঁৱে ভূঞে থকা যিসমূহ উপস্বাস্থ্য কেন্দ্ৰ বা যিবোৰ চিকিৎসালয়, এইবোৰৰ অৱস্থা কেনেকুৱা? তাত চিকিৎসক নাই। আপোনালোকে সকলোৱে জানে যে এই PHCসমূহত বা CHCসমূহত চিকিৎসক নাই, ক'ৰবাত যদি চিকিৎসক আছে তাত চিকিৎসালয়খন নাই। এই অৱস্থাৰে মাজুলীৰ চিকিৎসা সেৱা চলি আছে। তাৰ মাজতে এতিয়া কেৱল মাত্ৰ তেওঁলোকে মাজুলী যেতিয়াই নিৰ্বাচন আহে তেতিয়াই সেই সময়তহে মাজুলীলৈ তেওঁলোকৰ মনত পৰে। এতিয়া আকৌ তেওঁলোকৰ আগৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ, এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ মাজত হোৱা যিটো প্ৰতিযোগিতা, অসুস্থ প্ৰতিযোগিতাৰ ফল ভুগিব লগা হৈছে মাজুলীবাসী ৰাইজে। মাজুলীবাসী ৰাইজক দিব লগা ন্যায় তেওঁলোকে প্ৰদান কৰা নাই, আৰু এনেকৈ বাৰে বাৰে অন্যায় কৰি অহা হৈছে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতিনাথ, নিউজ এক্সপ্ৰেছ, অসম।